এতে বলো আমি আতাইকের জন্য ফ্রেন্ডে ক্লাপটা দিলাম। থ্যাংক ইউ হবো। এটা আমি বিহু বিহুৱান প্ৰদান কাৰ্যসূচী আগবাঢ়িছোঁ। আমাৰ লাবণ্য ডেকা বাইদেউ আছে, আমাৰ মৰমৰ ছাত্ৰী কেইগৰাকী মানে আমাৰ বিদ্যালয়ৰ শিক্ষক কৰ্মচাৰী, বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী সকলোকে মই ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সাতটা দিনত বিহুৰ সাতটি নাম আছে। প্ৰথম দিনা গৰু বিহু, দ্বিতীয় দিনা মানুহ বিহু, তৃতীয় দিনা গোসাঁই বিহু, চতুৰ্থ দিনা তাঁতৰ বিহু, আজি পঞ্চম দিনা নাঙল বিহু, আৰু অহাকালি ষষ্ঠ দিনা জীয়ৰী বা চেনেহী বিহু। আৰু একেবাৰে সাত দিনৰ বিহুটো চেৰা বিহু বুলি কয়। আমি সকলোৱে জানো অসমৰ যি তিনিটা বিহু আছে, ভোগালী বিহু, ৰঙালী বিহু আৰু কঙালী বিহু, তাৰ ভিতৰত ৰঙালী বিহুটো যেন আমাৰ হিয়াৰ আমঠু। কুলি কেতেকীৰ মাতৰ লগে লগে যেতিয়া গছ বৃক্ষত সেউজীয়া কোমল পাতে পোহাৰ মেলে, তাৰ লগে লগে আমি ক'ব নোৱাৰাকৈ যেন ৰঙালীৰ উন্মাদনা আমাৰ মনতো সৃষ্টি হয়, আৰু অসমীয়া চহা জীৱনৰ এই ৰঙালী বিহুটো যেন এক জীৱন্ত দলিল। আমি যদি লক্ষ্য কৰোঁ, প্ৰকৃতিৰ লগত বিহুৰ লোকাচাৰবোৰৰ অংগাংগী সম্পৰ্ক আছে। উদাহৰণস্বৰূপে বিহুত যিবোৰ বাদ্যযন্ত্ৰ ব্যৱহাৰ হয় তাত দেখা যায় প্ৰাকৃতিক সমলৰ পৰাই নিৰ্মাণ কৰিছে। ধাতুৰ ব্যৱহাৰ অতিকে কম। উদাহৰণস্বৰূপে আমি যদি ঝুলটিৰ কথাকে লওঁ, আম, চাম, কঁঠাল এই গছবোৰৰ মানে কাঠেৰে ফুলটো নিৰ্মাণ কৰে আৰু জন্তুৰ ছাল তাত মেৰিয়াই দিয়া হয়। ঠিক একেদৰে মহৰ শিঙৰ লগত নল বা খাগৰিৰ সুন্দৰ সংমিশ্ৰণেৰে আমাৰ নাচনীক বলিয়া কৰা পেপাটি নিৰ্মাণ কৰা হয়। একেদৰে বাঁহ গছৰ পৰা নিৰ্মাণ হয় আমাৰ গগনা, টকা ইত্যাদি। গতিকে কেৱলমাত্ৰ খুঁটিতাল জোৰতহে আমি ধাতুৰ ব্যৱহাৰ দেখিবলৈ পাওঁ। ঠিক একেদৰে যদি আমি বিহুৱা বিহুৱতীৰ পোচাক পৰিচ্ছদৰ ফালে এবাৰ মন দিওঁ, দেখা যায় আমাৰ তাহানিৰ অসমীয়াই, যিহেতু আগতেই কৈছোঁ অসমীয়া চহা সমাজৰ লগত বিহু জড়িত, নিজে মুগা চুমনিত মুগা পুহি, এৰী পলু পুহি, আনকি কপাহী সূতাৰ জোলা কাটি নিজে কপাহী মেখেলা চাদৰ বৈ আমাৰ বিহুৱা বিহুৱতীবিলাকে চাপখন, মুগাৰ ৰিহা মেখেলা, গামোচা ইত্যাদিৰে সুন্দৰকৈ নিজক সজাইছিল। আৰু আচৰিত কথা, তেখেতসকলৰ সাজোন কাচন ব্যৱহাৰ হোৱা সমলবোৰো কিন্তু প্ৰাকৃতিক। অসমীয়াৰ ঘৰে ঘৰে জেতুকা গছ আছিল, বৰহমথুৰি আছিল, একেদৰে কলডিলীয়া খোপাত মেৰুৱাবলৈ, যদিও চেনাইয়ে পাহাৰ বগাই বগাই আনি দিয়া বুলি কয়, আমাৰ কিন্তু অসমীয়া মানুহৰ পদূলিত কপৌফুল প্ৰায়ে আমি দেখিবলৈ পাইছিলোঁ। গতিকে আমাৰ ক'ব গ'লে ধনী দুখীয়া নিৰ্বিশেষে সকলোৱে উলহ মালহেৰে ৰঙালী বিহুটো পালন কৰিছিল। জ্ঞানবাবু সন্ধিৰ পিছত ব্ৰিটিছৰ আগমন ঘটিল। সেই সময়ত আমি বহুতেই জানো অসমীয়া ভাষা সংস্কৃতিৰ বাবে এটা দুখ সময়ৰ সূচনা হৈছিল। আৰু মূলতঃ কি হৈছিলে, ব্ৰিটিছৰ লগত যিখিনি আমোলা মহৰি আহিছিল তেওঁলোক অসমীয়া ভাষী নাছিল, গতিকে অসমীয়া ভাষাটোকে উৎখাত কৰাৰ এটা চক্ৰান্তৰ সৃষ্টি হৈছিল। আৰু একে সময়তে যি মান্যতা আমাৰ লোক সংস্কৃতিয়ে পাইছিল তাতো যেন তালিমা লাগিছিল। আনকি মেকলৈ চাহাবৰ মানে চাহাব শিক্ষাৰে শিক্ষিত এচাম অসমীয়াই এইদৰে মন্তব্য কৰিছিল যে বিহু নাচ আৰু বিহু নৃত্য হেনো ইটৰ শ্ৰেণীৰ লোকৰহে নাচ গান, অৰ্থাৎ আহোম ৰজাই যি মান্যতা দিছিল সেই গৰিমা অক্ষুণ্ণ নথকা পৰ্যায়লৈ আহিছিল। আৰু সেই দুঃসময়তে 1898 চনত জনৈক বুধিন্দ্ৰনাথ ভট্টাচাৰ্য নামৰ এজন ব্যক্তিয়ে আৰ্টিকল এটা লিখিছিল যে বিহুক আইন প্ৰণয়ন কৰি নিষিদ্ধ কৰিব লাগে, আৰু আচৰিতভাৱে ব্ৰিটিছ আমোলত এই আইন কাৰ্যকৰী হৈছিল। কিন্তু আমাৰ অসমবাসীও জানো কম, সেই সময়তো জাতীয়তাবাদী চেতনাৰে উদ্বুদ্ধ লোক আছিল, যেনে লক্ষ্মীনাথ বেজবৰুৱা, পদ্মনাথ গোহাঁই বৰুৱা, আনন্দৰাম দাস প্ৰমুখ্যে কেইজনমান জাতীয়বাদী অসমীয়াই গুজৰি গুমৰি উঠি 1899 চনতেই পুনৰাই কোৰ্টৰ ওচৰ চাপিছিল যে বিহুক তেওঁৰ নিজৰ স্বকীয়তা, বিহুৰ নিজা স্বকীয়তা মান্যতা ঘূৰাই দিব লাগে। আৰু আমাৰ আটাইৰে বাবে সুখবৰ যে গোচৰত অসমবাসী ৰাইজ জয়লাভ কৰিছিল আৰু ব্ৰিটিছ চৰকাৰে সেই নিষেধাজ্ঞা উঠাই ল'বৰ বাবে বাধ্য হৈছিল। তাত বিহু
Thank you.
জীবন পরিচর্যা বিশ্ব হরি।